ভূপেন বৰাই আকৌ কবিতা লিখিব লাগে। ভূপেন বৰাক সমবেদনা পবিত্ৰ মাৰ্ঘেৰিতাৰ। ভূপেন বৰা ডাঙৰীয়ালৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছো, তেখেতে নতুন কবিতাৰ সমল বিচাৰি পাব। নিৰ্বাচনৰ পূৰ্বেই পৰাজয় প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ। সাংসদ গৌৰৱ গগৈৰ হাতত পৰাজিত ভূপেন বৰা। ভূপেন বৰাৰ মত নৰজিল কংগ্ৰেছ হাইকমাণ্ডৰ সন্মুখত। বিপৰীতে গৌৰৱ গগৈৰ পচন্দত বিহালীত দিলে প্ৰাৰ্থী। ভূপেন বৰাই আশা পালি আছিল বিজেপি বিৰোধী ৰাজনৈতিক দলক একলগ কৰি ছাব্বিছত গঠন কৰিব চৰকাৰ। ঐক্যবদ্ধ হৈছিল ১৮টাকৈ বিজেপি বিৰোধী দল। অসম সন্মিলিত মৰ্চা গঠন কৰি সভাপতি হৈছিল ভূপেন বৰা। ভবামতে সকলো হলে মুখ্যমন্ত্ৰী হোৱাৰো আশা পালি আছিল ভূপেন বৰাই। বিৰোধী মিত্ৰ দলৰ বুকুচাত উঠি মুখ্যমন্ত্ৰী হোৱাৰ মধুৰ স্বপ্নই খেদি ফুৰিছিল ভূপেন বৰাক। পিছে গৌৰৱ গগৈৰ ব্ৰহ্মাস্ত্ৰত তছনছ হল ভূপেন বৰাৰ সপোন। দলৰ মজিয়াতে পৰাজিত হল ভূপেন বৰা। বিহালীত গৌৰৱে বাজিমাত কৰাৰ বিপৰীতে পৃষ্ঠভংগ দিবলৈ বাধ্য হল কংগ্ৰেছৰ সভাপতি। ভূপেন বৰাই বিচৰা মতে অসম সন্মিলিত মৰ্চাক এৰি দিব নোৱাৰিলে বিহালী সমষ্টি। উপায় নাপায় ভূপেন বৰাই ত্যাগ কৰিলে অসম সন্মিলিত মৰ্চাৰ সভাপতিৰ পদ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ আহ্বানক অগ্ৰাহ্য কৰি AICCয়ে দলীয় টিকট দিলে সাংসদ গৌৰৱ গগৈৰ মনোনীত প্ৰাৰ্থী জয়ন্ত বৰাক। ভূপেন বৰাৰ সভাপতি পদক লৈ ইতিমধ্যে কংগ্ৰেছত চলি আছে বিদ্ৰোহ। তাৰ মাজতে AICCৰ সন্মুখত শীৰ্ণত হল ভূপেন বৰাৰ। এনে পৰিস্থিতিত ভূপেন বৰাই আকৌ কবিতা লিখিব লাগে বুলি কটাক্ষ কৰিলে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিতাই। ভূপেন বৰা ডাঙৰীয়ালৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ, তেখেতে নতুন কবিতাৰ সমল বিচাৰি পাব। আচলতে এনেকুৱাও যে আমি গম পোৱা নাছিলোঁ ভূপেন বৰা তথা তেওঁৰ লগৰ যিসকল মানুহ আছে তেওঁলোকক যে কংগ্ৰেছৰ সেইখন নেতৃত্বই ইমান নচ্ছাত কৰি দিব পাৰে সেইটো আমি ৰাজনৈতিক দলত যে এনেকুৱাও হয় আমি নাজানিছিলোঁ। উল্লেখ্য যে বিগত লোকসভা নিৰ্বাচনতো কংগ্ৰেছৰ ফলাফলৰ কৃতিত্বৰো সিংহভাগ গৌৰৱ গগৈয়ে লাভ কৰিছিল। যোৰহাট জয় কৰাৰ বাবে ভূপেন বৰাতকৈ বহু বেছি প্ৰশংসিত হৈছিল গৌৰৱ গগৈ। এনে পৰিপ্ৰেক্ষিতত অনাগত দিনত কংগ্ৰেছত ভূপেন বৰাৰ নেতৃত্ব কিমান দিনলৈ থাকিব তাকে লৈও প্ৰশ্নৰ উদ্ৰেক হৈছে। টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।